Hello family members of Sob ke prime time with Yimkhong in Nagamese episode 209 day welcome to us. Ajila ka update dole as per 14th of November 2020 sab day chana dibo. Idea ajila bro khobor du chana di ase. First, the Yimkhong Prime Minister Narendra Modi Bradule, Friday in the Kuchiki WHO World Health Organization Kambradule, Global Center on Traditional Medicine, du, India de Kulibula Sewadu, Chanadia Se. Aroj the next year, Chamu and Kashmir de, Idu Pakistan Kambradule, ceasefire laga Niyom Dule, Pia Huagani, Indian Army Kambra Marishi, War Gurushi, Aroda de, Satabra Atta Pakistani Army Kandule Murisha Wasi, Arodasta du, 12th Jundule, Idu Chakam Bashawadu, Dikibo Rabinge, Chanaya Se. Aroj the next year, US laga President Donald Trump Bradule, Idu Chinese Khan laga company de 31 Chinese idu company khan business khan de Americans kambra investment gura laga poisa thela la dole Nathali dibole garne pen gri de ala du dikhiwa barshe yere da bra gwasi idu khan sob idu business khan dole Chinese laga military kambra idu control gri ase gona ko ala du idu goi na tai pen gri de ala du dikhiwa barshe Aroj the next year, report is subject was a CBSE, Central Board of Secondary Education Kandule, Aro Glastian Arutio of Lagasi, Idondule, Ido postpone Kruvole Nishinase Wadu, Dikio Varshim, Yede report subject was a CBSE bra, Puilabi Idulaga Agadibi, Central Teaching Eligibility Test CTETB, Idu Corona Huagani, postpone Grena, next year, January 31st, 2021, the Lowele Hoshawadu, Dikibo Varabinge, Janadia Se. আৰু যে নেক্সট আছে ইয়াৰে মানুহখন বিশেষ কোৱেশ্যন ইয়া উঠি আছে কি আপোনাৰ জানে আছে ইয়া পূজা আছে এটা দিৱালী আছে তো তাতে মানুহখন শ্বপিং বেৰা লাদো লৈ মোহন কৰোনা আছে না নাই নাজানে হয় না বেছি মানুহ ইনেকা মাৰ্কেটতে বেৰা লাদো দেখি গেনা কৰোনা দুই ইয়া মোহন নদী নাই না ইহাৰে যেছে না কিয় না মানুহ বিশেষ কোৱেশ্যন ৰেজ কৰা লাদো দেখিব পাৰিছে আৰু যে নেক্সট আছে আয়োধ্যা দে ইটো উত্তৰ প্ৰদেশতে আছে তাতে অলমষ্ট 6 লাখ ইটো অইল লেম্পছ টু ডিসপ্লে কৰা লাগা চুলা লাগা দলে কিনিস ৱৰ্ল্ড ৰেকৰ্ড দে জালাতু দেখিব পৰা আপোনকে জানাই আছে আৰু যে নেক্সট আছে ৰিপৰ্ট শব্দে কোৱা আছে কি ইণ্ডিয়া কান্দু পাই ডিসেম্বৰ কোৱা আছে ইটো আহা মহিনাৰ পৰা দলে 100 মিলিয়ন ইটো এষ্ট্ৰেজেনিকাছ কোভিড 19 ভেকচিন দলে পাবলৈ আছে কলাতো দেখিব পৰা আপোনকে জানাই আছে কিমান তাক হৈছে আছে ক'ব নাপাৰে বলিবি ইনেকা আহিবলৈ আছে গুণা কোৱাতো দেখিব পাৰিছে আৰু যে নেক্সট আছে মোকান লগা প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী দলে দিছ টাইম লগা ইটো দিৱালী দে তাই ৰাজস্থানী জেগা না আৰ্মি খান লগতে ইণ্ডিয়ান আৰ্মি লগতে তাই চেলিব্ৰেট কৰিব লাগিছে কোৱাটো দেখিব পাৰে আপোনাক দিবি জানাই দি আছে আৰু যে নেক্সট আছে ৰিপৰ্ট হিচাপে কোৱা আছে কি ইউৰোপন শ্বিপটো হ'লে অলমষ্ট 120 মানুহ কোৱা আছে তাতে মাইকী খান আৰু পাজা খান বি থাকে যে কোৱা আছে ইটো মাইগ্ৰেণ্ট কাম কৰা মানুহ খান লুই না চাৰাম দে ইটো পথটো কেপ চাইজ কৰি কিনা বেছি মানুহ মৰা লাদো দেখিব পাৰিছে ইডিয়া দাগটো হ'লে এটলিষ্ট 74 মানুহ মৰিছে কোৱা আছে আৰু বেছি মৰা লগা পৰিছ খান বি ইডিয়া ৰিকভাৰ কৰি আছে আৰু ষ্টিল ইডিয়া বি বিচাৰি থাকি আছে কোৱাটো দেখিব পাৰে আপোনালোকে দুই জানাই আছে আৰু যে নেক্সট আছে লাষ্ট টাইম বি মই আপোনাক কৈছে কি ফিলিপাইন দে এইটো টাইফুন আহে বোলে আছে কৈ না তো বোলে ইটোতো হাৱা পানী পিছি বিয়াৰ পৰা আহে না ডিষ্ট্ৰাকশ্যন কৰা লাগে কোৱা আছে তো ইটো আহেগে না 53 মানুহ মৰিছে কোৱা আছে আৰু 23 দুলে মিচিং হয় না বিচাৰি থাকি আছে কলাটো দেখিব পাৰিছে এইটো কাৰণে ইটো দুখ পা খান লগা ফেমিলি খান কাৰণে আৰু ফিলিপাইনছ কাৰণে বি প্ৰাৰ্থনা দিয়ে মদত কৰি দিবলৈ ৰিকুৱেষ্ট কৰা জনাই দি আছে আৰু যে নেক্সট আছে মনছ মানুহৰ ইটো মঞ্জুৰ গুণা থাকে নিচিনা ফাৰ্ষ্ট থাৰ্ড আৰু ফিফ্থ ছেমেষ্টাৰ্ছ খান দলে 7th of December 2020 থালিবলৈ থাকে দলে নাগালেণ্ড ইউনিভাৰ্চিটি খামৰা ইটো পষ্টপন কৰি দিছে কোৱাটো দেখিব পাৰিছে আৰু এতিয়া ৰিপৰ্ট হিচাপে কোৱা আছে কি জেলদিহি ইটো কিয় থালিবলৈ আছে ৰুডিয়েঞ্চ খান আৰু স্কেজুলছ খান দলে জনাই দিব কোৱাটো দেখিব পাৰে আপোনালোকে জানাই আছে আৰু যে নেক্সট আছে মোহন নাগালেণ্ডে কোন খানপৰা কোভিড 19 লগা ছেফটি গাইডলাইনছ আৰু এছ অ' পি খান দিলে না মানিকে না গল্ডি কৰিব ইটো আগে দিলে বেছি ছিৰিয়াছলি একশ্যন ল'বলৈ কাৰণে গভৰ্ণমেণ্ট অফ নাগালেণ্ড পৰা দিলে এনফৰ্চমেণ্ট এজেঞ্চিছ খান লগতে অৰ্ডাৰ দিয়ালাটো দেখিব পাৰিছে এই ধৰণে আপোনাৰ বিধান কি কোৱা আছে মানিবি আৰু বেছি উচৰ কৰিবলৈ জনাই দি আছে আৰু যে নেক্সট আছে চাকালিবি মই আপোনাক কৈছে কি এন বি এফ খানপৰা দলে ইডিয়া মোহন নাগালেণ্ড গভৰ্ণমেণ্ট পৰা ফিউল ইটো পেট্ৰল ডিজেল খান লগাতে টেক্স ইনক্ৰিজ হোৱা দলে ঠিক নাই পাব্লিক খান লগতে পৰা পইচা বেছি লৈ আছে ইটো আৰু উইথড্ৰ কৰিবলৈ কৈছে
Tuyere Mohan Chief Minister Siri Nifiro Bra Kwasi ki Idole Mohan Laga neighboring states kan Mohan Laga also states takabra subse Mohani kum DS Idu Kwasi Arudabra Idubi Kwasi ki Idule normal hike ase Idu iku extra na way normal he ase wana Taikwala do the Kwashi Wele NBF he Tikwasina Taibrahi Tikwasi Abnambrahi Publican Brahi Just Kruvele Rakidese.